আনি যাব তেতিয়াহ'লে। নমস্কাৰ নমস্কাৰ সকলোকে নমস্কাৰ, পুনৰ অন্যটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ। মই ভালে আছোঁ, আপোনালোক নিশ্চয় ভালে কুশলে আছে, আৰু নতুন বছৰৰ বহুত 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 বেছি শুভেচ্ছা জনালোঁ সকলোকে। সকলো ভালে কুশলে থাকক, সকলোৰে ভাল হওক, সকলোৰে সপোনবোৰ পূৰ্ণ হওক, আৰু সকলো নিৰোগী হৈ থাকক আৰু নতুন নতুন সপোন দেখক। নিৰোগী হোৱাটো মই আচলতে কওঁ, মই নিজে বহুত বেমাৰী যে মই বেমাৰ ধেৰ ভুগিছোঁ, সেইকাৰণে সকলোকে নিৰোগী হৈ থাকিবলৈ কওঁ। আৰু আশা কৰিছোঁ নতুন বছৰ এই বছৰৰ পৰা যাতে মোৰ বেমাৰ আজাৰ নহওক, আৰু কাৰোৰে নহওক, আপোনালোকৰ কাৰোৰে নহওক, সকলো ভালে ভালে থাকক। হেপ্পী নিউ ইয়েৰ। আৰু কালি ঠিকছে নাচিলোঁ ষ্টেজত, সেইখিনি মই দি দিম। কি নাচিলোঁ, নাচখিনি দিব পাৰিম, কিন্তু মই তাৰে গানখিনি দিব নোৱাৰিম, জানে নহয় কপিৰাইট লাগি যাব। গতিকে তথাপিতো ভিডিঅ' অলপ দি দিম। নাচি নাচি বিদায় দিলোঁ 2022 চনটো, আৰু নাচি নাচি আদৰণি জনালোঁ 2023 চনটো। কেনেকৈ নাচিলোঁ ষ্টেজত, আমি খুব ফূৰ্তি কৰিলোঁ কালি, সেইখিনি আপোনালোকক দেখাই আছোঁ। অলপ মই দি দিম সেইকৰ ফালে। আৰু আজি ফুটুৰিৰ পৰা যাবলৈ আছোঁ আজাৰ। আজাৰ কোন কোন আছে আহি যাব, নাটক চাবলৈ আহি যাব, আহি যাব। আজাৰৰ সকলোকে মাতিছোঁ, সকলো আহি যাব, সকলো আহি যাব। এইয়া ঘৰৰ বহুতে হ'ব আগবাঢ়িবলৈ, গোটেইখিনি ৰখি আছে। যাবলৈ ওলাইছোঁ আজাৰা। আৰু প্ৰত্যেক বছৰে নতুন বছৰৰ শেষৰ, মানে পুৰণা বছৰৰ শেষৰ দিনটোত, মানে 31 ডিচেম্বৰ দিনা আমি এনেকৈ থিয়েটাৰৰ গোটেইখিনি লগ হৈ এনেকৈ ফূৰ্তি কৰোঁ, ফূৰ্তি কৰি নাচি বাগি একদম উৎপাত কৰোঁ। এইবাৰ মই কিন্তু মনত কৈ আছোঁ, আজি এইবাৰ কোনেও নানাচে নেকি, কোনেও নানাচে নেকি, বাই কৈছে তহঁত বুঢ়ী হ'লি যে বুঢ়া হ'লি কোনো, সেইকাৰণে কাৰো মনত ফূৰ্তি নাই বুলি বাই কৈ আছে। সেইকাৰণে মই তললৈ গ'লোঁ, ওপৰলৈ গ'লোঁ। ওপৰলৈ গৈ মই হেমন্তক ক'লোঁ, তুমি বিহুগান লগাই দিয়া, আমি এতিয়া নাচিম। আৰু আমাৰ ইহঁতকেইটা ইতিমধ্যে বিহুগান লগাই থোৱা আছিলে, নাচি ক'ব নোৱাৰা হৈ আছে। দেৱজিত আৰু বিকাশত চানা আমাৰ গোটেই নাচি বাগি ক'ব নোৱাৰা হৈ আছে গোটেইকেইটাই। মই গ'লোঁ, মই এতিয়া মিউট কৰি দিব লগা আছে মিউজিকখিনি, আৰু কি কথা কৈ আছোঁ সকলো মিউট কৰি দিব লগা আছে, যিহেতু বিহু গান বাজি আছে, কপিৰাইট লাগি যাব। গতিকে ইহঁতকেইটা নাচি বাকি ইতিমধ্যে ফূৰ্তি কৰি আছিলেই, ময়ো পাই গ'লোঁ ষ্টেজ। আমিও অলপ পিছত আৰু নাচি বাগি ফূৰ্তি কৰিম। আৰু নাচিবলৈ আমি যাওঁতে মানে বেল মাৰি দিলে, বেল মাৰি দিয়াৰ কাৰণে আমি এতিয়া পোহৰ বিচাৰি ফুৰি ঘূৰি আছোঁ। আৰু শেষত আহি গ'ল অঞ্জুবা। অঞ্জুবাৰে মানে আমাৰ এখন ষ্টেজত এতিয়া সেই স্কিন, বগা স্কিনখন দেখিছে যে এখন টানি থোৱা আছে, সেইখন আচলতে এডভাৰটাইজ লগোৱা স্কিন হয়। পোহৰ নাই সেইখন ষ্টেজত, এই ভাইটিকেইটামান বহি আছে ছেটিংছৰ, সিহঁতৰ কাৰণে আমি নাচিব নোৱাৰিলোঁ। এখন ষ্টেজলৈ আহিলোঁ, এখন ষ্টেজত মানে আৰম্ভ কৰিব হৈছে যে বেল মাৰি দিছে, সেইকাৰণে আমি এখন ষ্টেজত অলপ সময় নাচিলোঁ। লাইটটো অফ কৰি দিব এতিয়া, চাবচোন লাইটটো অফ কৰি দিয়া কাৰণে আমি সিখন ষ্টেজলৈ দৌৰি দৌৰি যাব লগা, লাইটটো অফ। আকৌ সিখন ষ্টেজৰ পৰা পাই গ'লোহি আমি এখন ষ্টেজ, গোটেইকেইটা নাচিবলৈ ধৰিলোঁ। ৱাই যিখনে নাচন দিছোঁ, ওৱা ইমান বেয়া দেখিছে মোক, বেয়া দেখা ভাল দেখা কথা নাই, আৰু মনত ফূৰ্তি লাগিছে, সেইখিনি সময়ত নাচিবলৈ মন গৈছে, বিহু গান লগাই দিছে, গতিকে ভাল লাগিছে। অঞ্জুবাৰ নাচন চাবচোন দেই, অঞ্জুবাৰ এক্সপ্ৰেশ্যন চাব, সেয়া যিনোৱে ভিডিঅ' কৰাত লাগি গৈছে। ইহঁত দুজনী আকৌ কি হ'ল, বাকী কোনো নাচায়, অঞ্জুবাই মই কাকো নাচিবলৈ চান্সেই দিয়া নাই, মানে আমি দুজনে ইমানেই বেছি নাচিছোঁ, গোটেই ক'ব নোৱাৰা গৈছোঁ নাচি নাচিছে। আই ঐ আয়ো আয়ো, বেগ চেগ দি ল'লোঁ, বেগ চেগ দি ল'লোঁ, এইবাৰ আৰু নাচিম। আয়ো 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 আয়ো, আপোনালোকে আকৌ বেয়াকৈ কিবা নাভাবিব দেই, এনেই ফূৰ্তি কৰি নাচোঁ আৰু এনেকৈ, কিনো কৰিম, বহুত ভালকৈ নাচিব নাচাওঁ। অৱশ্যে মই আগতে বিহু নাচিছিলোঁ, তাৰপিছত বহুত দিন প্ৰেক্টিছো নাই, যোৱাৰ পাছত নাটকতো নাচিছিলোঁ বিহু, এতিয়া সেই হিচাপে নহয় আৰু, জনা নজনাৰ মাজতে ফূৰ্তি লাগিছে আৰু, যি নাচ মনৰ পৰা ওলাই আহিছে তেনেকৈ নাচিবলৈ চেষ্টা কৰিছোঁ। আৰু মেকআপটো কৰি লৈছোঁ, মেকআপ কৰি তেতিয়া বেল দিলে মানে আৰম্ভ কৰিলে পুতুককৈ কাপোৰযোৰ পিন্ধি আমি ৰেডি হৈ উঠি যাব পাৰিম ষ্টেজত, সেইকাৰণে আগতে মেকআপ কৰি ৰেডি হৈ লৈছোঁ। ও আই ও আই ও, অঞ্জুবাৰ এক্সপ্ৰেশ্যন চাওকচোন, অঞ্জুবাৰ এক্সপ্ৰেশ্যন, ও আই ও, দুইজনীয়ে কি যে ফাল্টু নাচিছোঁ, ও আই ও, বিদ্য বেলেগ ফাল্টু, এনেকুৱা ফাল্টু নহয় আৰু দেই, কি যে নাচিছোঁ দুইজনীয়ে, একদম কালি নাচি নাচি গৰম উঠি গ'ল একেবাৰে। আয়ো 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 আয়ো, দুইজনীয়ে ঠিকছে নাচিছোঁ, ৰণাংগিনী ৰাধা আছিলে কালি, সেইকাৰণে ৰণাংগিনী ৰাধাৰ মেকআপত দুইজনী, আমি দুজনে কাকো একেবাৰে চান্সেই দিয়া নাই, বাকী চবেই থৰ লাগি থাকিলে, আমি দুজনী ষ্টেজত, ষ্টেজখন দাঙি পেলাই নাচিবলৈও মানে কি হ'ল, ড্ৰপ দাঙি নাচিবলৈও ইফালে দৰ্শক সোমাবলৈ দি দিলে, যে দৰ্শক সোমাই দিয়াৰ কাৰণে দৰ্শকবিলাকে নাচি থাকিলে চাই, সেইকাৰণে আমি ড্ৰপৰ পিছফালে দি নাচিছোঁ, তথাপিতো নাচিলোঁ। বায়ে নহ'লে গালি পাৰি আছে, তহঁতে বুঢ়া হ'লি যে, তহঁতৰ মনত ফূৰ্তি নাই, কি হ'লে বুঢ়া হ'লি কিবা কিবি গালি পাৰি আছে যে, আগতেও আমি এনেকৈয়ে উৎপাত কৰোঁ, খুব ভাল লাগে। এনেকৈ ফূৰ্তিৰ মাজেৰে বাৰু গুচি গ'ল পুৰণা বছৰটো, আদৰিলোঁ নতুন বছৰটোক।
আজৰ আহি পাই গলো পাই পেলাই ৰুমো হল ৰুমত থাকিব দিছে এই বাহিৰত ভিতৰ ফালে অলপ এটা হোষ্টেলত গোটেইখিনি আছোঁ আমি অল ষ্টাফ থকা দি আছোঁ হোষ্টেলটোৰ ভিতৰত হোষ্টেলতে থাকিব জিনুহঁতো আছে কাষতে আৰু আমাৰ ল'ৰাবিলাক আছে সব অল ষ্টাফে আছোঁ আৰু চাকি দিবৰ কাৰণে তেল নাছিল এতিয়া তেল লৈ আহিলোঁ তেল আনিলোঁ গাখীৰ আনিলোঁ গাখীৰৰ গাখীৰ এটা আমূলৰ লিকুইড গাখীৰ এটা আছে আমূল কোল্ডৰ লিকুইড গাখীৰ এটা আছে লিকুইড গাখীৰটো লৈ আহিছোঁ গৰু গাখীৰ নিচিনা বুলিয়ে কৈছে জানো খালে গম পাম মোৰ মানে গৰু গাখীৰ বিচাৰি য'তে ত'তে নাপায় যে বৰ দিগদাৰ সেইকাৰণে কিছুমান জেগাত পাই যাওঁ কিছুমান জেগাত নাপায় সেইকাৰণে আমূলটো আনিছোঁ কেনেকুৱা লাগে খাই চামচোন এনেইতো আমূল তাজাৰ চাহ খাবৰ কাৰণে ব্যৱহাৰ কৰিছোঁ কিন্তু গাখীৰ এনেই পি খাবলৈ ব্যৱহাৰ কৰা নাই আমূলৰ আজিয়েতো আনিছোঁ কেনেকুৱা লাগে ব্যৱহাৰ কৰি চাওঁ বাৰু তাৰপিছত সকলো নিশ্চয় একদম পূৰা পিকনিক খোৱাত ব্যস্ত চবৰে মনচন কিজানি বিৰাট ভাল বিৰাট এনজয় কৰি আছে সকলোৱে আমি আৰু আমাৰো এনজয় কি আৰু জাৰ্ণি কৰিলোঁ জাৰ্ণি কৰি আহি এতিয়া আৰু ৰুম চুম ঠিক ঠাক কৰি সেয়াই আমাৰ এনজয় আমাৰ তেনেকুৱাই নতুনত্ব বিশেষ একো নাই তথাপিতো নতুন বছৰ যেতিয়া অকণমান ভাল লাগি থাকে ন এতিয়া যাওঁ চাকি গছ দি লওঁ হাত ভৰি ধুই চাকি গছ জ্বলাই লৈ পিছৰখিনি পিছত দেখা যাব আৰু আৰু আজি আমাৰ এক তাৰিখৰ আইটেম কল ভজা ছাগলী মাংস এইটো এইটো খোলাচোন শাকৰ ভাজি মাছ এক তাৰিখৰ খানা এক তাৰিখৰ খানা ৰাগা আৰু ৰাগা ৰাগা দিছোঁ খালি ৰাতিটো দিছোঁৱে এতিয়াও দি দিছোঁ আৰু কাইলৈ তোমাৰ 3 তাৰিখলৈকে দিয়া ঠাণ্ডা পূৰা লৈ আছোঁ ট্ৰেইনিংটো আছে 3 তাৰিখলৈকে ফুল ট্ৰেইনিঙত আছোঁ পূৰা ঠাণ্ডা এইটো এইবাৰ জানুৱাৰী ফালিম বুলি ভাবিছোঁ গোটেই মাহটোকে খাম দিয়া গোটেই মাহটোকে খাম মাঘৰ বিহুটো জানুৱাৰীতে একদম আৰু ভিডিঅ'টো এতিয়ালৈ ইমানতে সামৰি দিওঁ আকৌ এটা পুনৰ নতুন ভিডিঅ'ত আপোনালোকৰ লগ পাম ভাত পানী খাই আজৰি হ'লোঁ গতিকে আজিলৈ সামৰি দিওঁ বাই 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 হেপী নিউ ইয়েৰ সকলোৱে নিজৰ জীৱনটো এনজয় কৰক ফূৰ্তিত থাকক সুখত থাকক ভালদৰে থাকক সকলোৱে আকৌ এবাৰ হেপী নিউ ইয়েৰ